নমস্কাৰ আশা করিল সকলে ভালে আছে মই সামসুলক সামসুলক চ্যানেললৈ সকলোকে স্বাগত জনাইছো ইয়াৰ আগতে মই এটা ভিডিও আপলোড কৰিছিল আপোনালোকৰ ভাৰি পাইছো আপোনালোকে যি ভাৰি দিছে আমি হেই ভাৰি উৎসাহিত হৈছো আৰু আজি পুনৰবাৰ আৰু এটা ভিডিও বনাবলৈ চেষ্টা কৰিছো আজি ভিডিঅ' কণ্টেণ্টটো কিছুমান ছাত্ৰ ছাত্ৰীৰ কাৰণে অনুপ্ৰেৰণামূলক আৰু অভিভাৱকসকলকো অনুপ্ৰাণিত কৰিবৰ কাৰণে হয়তো এই ভিডিঅ'টোৱে যথেষ্ট সহাৰি আগবঢ়াব আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব যদি আপোনালোকে ভিডিঅ'টো স্কিপ কৰে তেতিয়াহ'লে হয়তো আমাৰ এই ভিডিঅ'ৰ মূল উদ্দেশ্য আৰু কথাখিনি সম্পূৰ্ণভাৱে বুজি নাপাব যিসকল ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয়ত গৈ আছে বা কলেজত গৈ আছে আৰু বিদ্যালয়ত কলেজত যিসকল ছাত্ৰ ছাত্ৰীয়ে অধ্যয়নৰত হিচাপে পঢ়ি আছে সেইসকল ছাত্ৰ ছাত্ৰীক বেয়া পথলৈ নিজৰ বন্ধু বান্ধৱীয়ে কেনেকুৱা ঠেলি দিছে বা বৰ্তমান সমাজত ছাত্ৰ ছাত্ৰীক লৈ কিছুমান ব্যক্তিয়ে একাংশ ব্যক্তিয়ে কেনেদৰে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত নচ্ছাদ কৰিবলৈ পৰোক্ষভাৱে চেষ্টা অব্যাহত ৰাখিছে তাৰ উদ্দেশ্যে আজিৰ এই ভিডিঅ'ৰ কণ্টেণ্টটো আমি হাতত লৈছোঁ আপোনালোকে এই ভিডিঅ'টো চোৱাৰ পিছত নিশ্চয় নিজকে পৰিৱৰ্তন বুলি অনুভৱ হ'ব তাৰ কাৰণে পৰামৰ্শমূলক এটা ভিডিঅ' বনালোঁ হয়তো চিন্তাধাৰা আৰু বিবেক সকলোৰে বেলেগ বেলেগ হ'ব পাৰে তথাপিও মোৰ চিন্তা আৰু জ্ঞানেৰে এটা ভিডিঅ' প্ৰস্তুত কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব পুনৰবাৰ কৈছোঁ আপোনালোকে হয়তো ভিডিঅ'টো শেষলৈকে নাচালে আপোনালোকে বিষয়বস্তুবোৰ ভালকৈ বুজি নাপাব সমাজত দেখা যায় কিছুসংখ্যক ছাত্ৰ ছাত্ৰী লিখা পঢ়াত ভাল আৰু চূড়ান্ত পৰীক্ষাত অসংখ্য নাম্বাৰে উত্তীৰ্ণ হয় আৰু সেই সময়ত যিসকল ছাত্ৰ ছাত্ৰীয়ে হয়তো অলপ কম নম্বৰ পায় আৰু সেই সময়ত সেই বেছিকৈ নম্বৰ পোৱা ছাত্ৰজনৰ প্ৰতি সেই কম সংখ্যক নম্বৰ পোৱা ছাত্ৰ ছাত্ৰীৰ অলপ হ'লেও এটা হিংসা ভাৱ এটা মনত যুগুত হয় আচলতে এইটো সমাজত তেনেকৈ হ'ব নালাগে গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে কম নম্বৰ পায় সেইসকল ছাত্ৰ ছাত্ৰীয়ে বেছিকৈ নম্বৰ পোৱা ছাত্ৰজনৰ প্ৰতি হিংসা ভাৱটো আনিব নালাগে গতিকে কোনোবা যদি কোনো ছাত্ৰ ছাত্ৰীয়ে যদি তেনেকৈ ভাৱ মনত ৰাখিছে আপোনালোকে সেই ভাৱটো আঁতৰাই আপুনিও সেই ছাত্ৰজনৰ নিচিনাকৈ বেছিকৈ নাম্বাৰ পোৱাৰ কাৰণে আপুনি লিখা পঢ়াত অলপ মনোযোগ দিলে হ'ব তথাপিও সমাজত কিছুমান প্ৰচলিত বিষয়বস্তু মই উপস্থাপন কৰিব বিচাৰিছোঁ ভিডিঅ'টোত আপোনালোকে হয়তো মনোযোগ দিয়ক দেখা যায় সেই লিখা পঢ়াত চোকা ছাত্ৰ ছাত্ৰীজনৰ প্ৰতি হয়তো যিসকল ছাত্ৰ ছাত্ৰী অলপ হিংসা ভাৱ থাকে সেই ছাত্ৰ ছাত্ৰীয়ে কি কৰে সেই তেতিয়া সেই ছাত্ৰজনৰ ৰুটিনটো জানিব বিচাৰে সেই ছাত্ৰজন কেতিয়া পঢ়া টেবুলত পঢ়িবলৈ বহে সেই ছাত্ৰজন কি কৰি ভাল পায় আৰু সেই ছাত্ৰজনৰ আজৰি সময়টো কি সেই তেনেকুৱা গোটেইখিনি বস্তু সেই ছাত্ৰজনে চোকা ছাত্ৰজনৰ এই ৰুটিনটো জানিবলৈ বিচাৰে বিচৰাৰ পিছত কি কৰে সেই চোকা ছাত্ৰজন যেতিয়া নেকি পঢ়া টেবুলত পঢ়িবলৈ বহে সেই সময়ত সেই কম সংখ্যক নম্বৰ পোৱা যিজন ছাত্ৰ বা ছাত্ৰী সেইসকলে কি কৰে সেই নিৰ্দিষ্ট সময়ত সেই চোকা ছাত্ৰজনৰ ওচৰত বিভিন্ন কৌশলেৰে বিভিন্ন চলনেৰে সেই ছাত্ৰৰ ওচৰত পঠিয়াই দিয়ে বা নিজে আহি পেলাই ছাত্ৰজনৰ লগত ছাত্ৰজনে ভাল পোৱা বিষয়বস্তুৰ ওপৰত পৰ্যালোচনা কৰিবলৈ আৰম্ভ কৰে আপোনাৰ ল'ৰা ছোৱালীয়ে যদি বিদ্যালয়ত যায় আপোনাৰ ল'ৰা ছোৱালীয়ে যদি কলেজত যায় সেই ল'ৰা ছোৱালীয়ে ভালকৈ কলেজত গৈ পেলাই বা স্কুলত গৈ পেলাই লিখা পঢ়া কৰি আছেনে নাই তাৰ প্ৰতি আপুনি নজৰ ৰাখিব লাগিব আৰু বিদ্যালয়ত কলেজত শিক্ষকসকলে এই ছাত্ৰজনক বা আপোনাৰ ল'ৰা ছোৱালীক ঘৰত পঢ়িবৰ কাৰণে হোমৱৰ্ক কৰিবৰ কাৰণে কি কি দিছে সেই ল'ৰা ছোৱালী ঘৰত অহাৰ লগে লগে আপোনালোকে অলপ সময়ৰ কাৰণে হ'লেও আপোনালোকে ছাত্ৰ ছাত্ৰীজনক বা আপোনাৰ ল'ৰা ছোৱালীক সোধক সোধাৰ পিছত নিশ্চয় সেই ল'ৰা ছোৱালীয়ে আপোনাক স্কুলত বা কলেজত কি পঢ়ুৱাইছে সেইখিনি কথা আপোনালোকক শ্বেয়াৰ কৰিব আৰু ঘৰত কি পঢ়িবলৈ দিছে সেইখিনি কথা শ্বেয়াৰ কৰিব আৰু সেই সময়ত আপুনি আপোনাৰ ল'ৰা ছোৱালীক বা সেই ছাত্ৰ ছাত্ৰীক আপোনালোকে নিৰ্দিষ্ট সময়ত ল'ৰা ছোৱালীক পঢ়িবলৈ আপোনালোকে তাগিদা আৰম্ভ কৰক
যদি এদিন দুদিন তিনদিন আপনাদের তাগিদা দিয়ার পিছত যেটা ছাত্রজন বা ছাত্রীজন বা আপনার লড়া ছোৱালী জনে যেটা নাকি এদিন দুদিন যেটা নাকি ঘর তেনক আপনাদের তাগিদা মারিব এখেতে নিজের পড়া টেবুলত পড়িবলে বহিব এদিন মনোযোগ নবহিব দুদিন নবহিব তিনদিন নবহিব চারিদিনত আপনাদের কোনোবা এজন পরিয়ালর জনা মানুষ ওসর বহি যাব স্কুলত কি পড়িবলে দিছিল ঘর কি করবলে দিছে অল্প সহযোগ করে দিও হ্যাঁ কি হব হে ছাত্র ছাত্রীজন কিতাবর বন্ধুত্বর মিলন গড়ি উঠব ছাত্রজনের মূল বন্ধু হব কিতাব যদি আপনাদের এই পর্যায়ে আপনাদের যদি আরম্ভ নকরে হয়তো চাব আপনার লড়া ছোৱালীর ভবিষ্যৎ হয়তো প্রশ্নবোধক হয়ে থাকবে তার কারণে আপনার গার্জিয়ান সকলে নিজের লড়া ছোৱালীক ভাল রাস্তায় লব কারণে আপনাদের কিছু কৌশল আরম্ভ করব রাতেপা 9টাত হয়তো ছাত্র ছাত্রী ঘরের পর ওলাই যায় বিদ্যালয় কলেজের পর 3টাত আকৌ ঘর উভতি আহে এটা রাতেপার পর 9টালেকে এই ছাত্রজনে ঘর পড়ি আছে না নাই ঘর কি করে আছে তার প্রতি আপনাদের অল্প নজর রাখব যেটা কলেজ স্কুলের পর যেটা 3টাত উভতি আকৌ ঘরলে আহে এই 3টা পিছর পর পিছর সময়খানি কি করে আপনাদের লড়া ছোৱালীর সময়খানি আপনাদের অল্প নজর রাখব যদি আপনাদের সেই সময়খানি যদি আপনাদের রাখব নয় হয়তো ছাত্র ছাত্রীর নিজ ইচ্ছা নিজ ইচ্ছা কিন্তু ঘরক্ষণ শাসন করবলে আরম্ভ করব আপনাদের চাব সরু পালি যেটা নাকি টিভি চাই থাকে চাব ডর মানুষ এজন যেটা টিভি চাবলে যায় আর তাতেও চাব সরু লড়া ছোৱালীয়ে কার্টুন চাই পেলায় ভাল পায় আর ডর মানুষ এজনে চাব টিভিত নিউজ চাই পেলায় ভাল পায় চাব আপনাদের টিভি রিমোটও থাকবে সরু পালির হাত যেটা নাকি ডর মানুষ এজন যাব এই সরু পালিটে কি করব রিমোট কার্টুনে চাই দেখি রিমোট টিভি টিভি কার্টুন চাই দেখব এদিন দুদিন তিনদিন ডর মানুষে যদি রিমোট হাতের পর পেলায় যদি নিউজ নলগায় ছাত্রজনের যে মোটিভেট যে স্মৃতি ঘুরে থাকব যে না মূর কথা ঘর চলব কারণ মানে সাকসেস কারণ দাদা দেউতা খুড়া যুনে আছে টিভি চাব কারণে কিন্তু রিমোট মূর হাতত মূর ইচ্ছা মতো মানে কার্টুন চাই আসো দেউতাও একু কোয়া নাই খুড়াও একু কোয়া নাই দাদাও একু কোয়া নাই তার মানে কি হল এই সরু পালিট লাহে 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 সেইটোর প্রতি নিজের স্মৃতি পূরণ হয়ে আহিলে যে মূর ইচ্ছা মতে মূর ঘর চলি আছে আর ভবিষ্যতে চলিব গতি আপনাদের এই লড়া ছোৱালীক সেই রাস্তার পর আতরি আনব কারণে রাতেপা যদি আপনাদের পারে ঘর জনা মানুষে কিতাব এটা লই পেলাই লড়া ছোৱালীক ওসর বহাই পড়া তাতেও যদি আপনাদের সময় নাই যখন চাকরি করে আর হয়তো যখন ব্যবসায় বাণিজ্য করে বা যখন হয়তো আমার নিচিনা অল্প কষ্টকে উপার্জন করবেন সেই সকলে আপন এটা অল্প কম খরচত ওসর শিক্ষিত নিবনুয় যখন যুবক যুবতী আছে সেই সকল ওসর টিউশন হিসাবে পড়ব কারণে তাত পঠাই দিও যেটা রাতেপার পর 8টালেকে যেটা নাকি টিউশনত আবদ্ধ থাকিব আপনার লড়া ছোৱালীর যে আপনার চিন্তাধারা চিন্তাধারাটা বাহির কিন্তু সময় দিবলে না পাব টিউশনের পর 8টাত আহিব 1 ঘন্টা গা পা ধুই ভাত খায় কাপড় কানি পিন্ধি যেটা নাকি স্কুলত ওলাই যাব তেতিয়া সেই সঠিক সময়ত গৈ পেলায় বিদ্যালয় বা কলেজ পাব লাগিব আর যেটা কলেজের পর যেটা আক 3টা বজাত আহিব আহার লগেলগে ফ্রেশ হয়ে পেলায় যেটা খোয়া বোয়া করে পেলায় যেটা নাকি আরো একটা কোচিংয়ের যেটা সময় আহি যাব যেটা 3টার পর 5টালেকে 6টালেকে যেটা আক আরো একটা টিউশন আরম্ভ হব সেইটো সময়ত কিন্তু আপনার লড়া ছোৱালীয়ে চাব বাহিরা যা চিন্তাধারা বাহিরা যা কুবাক ঋণাত্মক যা চিন্তাধারা সেইবিল চিন্তাধারা নিজের স্মৃতিটা খটাব কারণে কিন্তু সুযোগ নাপাব চাব যেটা টিউশন মাস্টারে যেটা নাকি ঘর পড়বলে দিব বিদ্যালয় কলেজত যেটা নাকি শিক্ষক সকলে ঘর পড়বলে দিব তেতিয়া চাব আপনার লড়া ছোৱালীক তেতিয়া আপনিও নিজেও কব নালাগে যে পড়বলে ভাবিব লাগে তেতিয়া চাব এঠাই মাতো তেখেতর চিন্তাধারা থাকিব যে লগরজনে নাম্বার বেশি পাইছে লগরজনে লিখা পড়াত ভাল গতি ময়ও তেনে হব লাগে কোনোবা আগবাড়ি আছে কোনোবা আগবাড়ি আছে তাক আপনাদের বাধা নিদিব তাক আর অনুপ্রেরণা যোগাই দিও পারে যদি আপনার লড়া ছোৱালীক তাকি অল্প আগবাড়ি কারণে তেখেতক অনুপ্রাণিত করব গতি বর্তমান সমাজত দেখা যায় আঁচ এডাল মারিছে কোনোবাই এই আঁচটো যদি ছুটি করবলে দিয়া হয় আঁচডাল কি করে মুছি দিয়ে গতি আঁচডাল যদি নুমুচি পেলায়
তাতকে যদি আরো একটা ডাঙর রাস পাড়ি দিয়ে তেতিয়া লহে ডাঙর রাস্তা তো পিছত মারি দি আসতকে হড়ি হবো গতিকে কাকো ভাল পথৰ পৰা ভাল পদত আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত যদি বাধা নিদি পেলাই নিজৰ ল'ৰা ছোৱালীক যদি আৰু তাতকৈ বেছি যদি আপোনালোকে সহযোগ কৰক সহযোগ কৰি পেলাই তাতকৈ বেছি যদি চোকা হয় আমাৰ সমাজখনত এদিন নহয় এদিন কামত লাগিব আৰু সেই তেতিয়াই আপোনাৰ ল'ৰা ছোৱালী আমাৰ এই দেশৰ সুনাগৰিক হিচাপে স্বীকৃতিপ্ৰাপ্ত হ'ব আৰু কিছুমান ক্ষেত্ৰত দেখা যায় কিছুমান ছাত্ৰ ছাত্ৰী যেতিয়া নেকি পঢ়িবলৈ বহিব সেই সময়ত ওচৰ চুবুৰীয়া কিছুমান হয়তো কলেজ স্কুল এৰি দিয়া যিসকল যুৱক যুৱতী আছে সেই যুৱক যুৱতীয়ে কি কৰে সেই পঢ়া টেবুল ওচৰত আহি পেলাই বহি থাকিব ছাত্ৰ ছাত্ৰীৰ লগত কথা পাতি থাকিব যেতিয়া নেকি যুৱ প্ৰজন্মৰ অন্তৰংগ কিছুমান কথা শুনি ভাল পায় কথা পাতি ভাল পায় সেই মুহূৰ্তত আহি পেলাই সেই অন্তৰংগৰ কথাবিলাক পাতিব পাতি লৈ সেই ছাত্ৰজনৰ যিটো পঢ়া ৰুটিন সেই ৰুটিনটো কি কৰিব অতিক্ৰম কৰি দিব অতিক্ৰম কৰি দিয়াৰ পিছত তেতিয়া সেই যে কলেজ স্কুল এৰি দিয়া ছাত্ৰজনে তেতিয়া হয়তো মনে মনে ভাবিব যে এতিয়া এই যে এই বিষয়টো যে এই ছাত্ৰজনে পঢ়ি মানে পঢ়াৰ যিটো ৰুটিন এই ৰুটিনটো মই শেষ কৰিলোঁ গতিকে অন্ততঃ মোৰ নিচিনা হ'ব পৰাকৈ অলপ সময়টো পাৰ কৰিলোঁ গতিকে সেই সময়খিনি পাৰ কৰি পেলাই সেই বিদ্যালয় আৰু স্কুল মানে স্কুল এৰি দিয়া ছাত্ৰজন আকৌ হয়তো ঘৰত গুচি যায় তাৰমানে এইটো কি বুজা যায় তাৰমানে বিদ্যালয় এৰি দিয়া যিসকল ছাত্ৰ ছাত্ৰী সেইসকল ছাত্ৰ ছাত্ৰীয়ে কেতিয়াও কিন্তু ওচৰৰ ছাত্ৰ এজনক কিন্তু আগবাঢ়িব নিদিয়ে কাৰণ এটা কাৰণে নিদিয়ে সেই ছাত্ৰজনৰ গাৰ্জেনে সেই ছাত্ৰজনক ক'ব যে তুমি যে লিখা পঢ়া কৰা নাই তোমাক কিমান সুবিধা দিলোঁ এই যিটো বিচাৰিছা সেইটোৱে দিছোঁ দিয়াৰ পিছতো তুমি পঢ়া নাই এই লগৰ ঘৰৰ ৰহিম এই লগৰ ঘৰৰ পৰিম তেখেতে লিখা পঢ়া কৰি পেলাই আজি সমাজত নিজৰ যিটো প্ৰতিভা এই প্ৰতিভাখিনি দেখুৱাই আছে নিজৰ যিটো ধ্যান ধাৰণা সেই ধ্যান ধাৰণাত তেখেতে সফল হৈ আছে গতিকে সমাজত লাহে লাহেকৈ এই ৰাম আৰু কৰিম ভাল পাবলৈ আৰম্ভ কৰিছে তুমি বিদ্যালয় এৰি দিছা হয়তো এনেকৈ কৰি পেলাই গাৰ্জেনসকলে স্কুল এৰি দিয়া ছাত্ৰ ছাত্ৰীক কিছুমান কথা কয় গতিকে সেই কিছুমান কথা কথাৰ পৰা বাচিবৰ কাৰণে সেই এৰি দিয়া বিদ্যালয় এৰি দিয়া ছাত্ৰজনে অধ্যয়নৰত ছাত্ৰ ছাত্ৰীক এই অসুবিধাসমূহ কৰে যাতে তেখেতৰ চিন্তাধাৰাত এইটো যে এই অধ্যয়নৰত ছাত্ৰ ছাত্ৰীৰ ওচৰত গৈ পেলাই যদি টাইম বৰবাদ কৰি দিয়া হয় তেতিয়া লাহে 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 লাহেকৈ এই ছাত্ৰজনৰ যিটো পঢ়াৰ যিটো অভ্যাস এই অভ্যাসটো লাহে লাহেকৈ আঁতৰি আহিব আৰু এদিন বিদ্যালয়টো বা কলেজ পঢ়াটো এৰি দিব আৰু এৰি দিয়াৰ লগে লগে সেইজন আগত বিদ্যালয় এৰি দিয়া ছাত্ৰজন হ'ব ছাকচেছ কাৰণ এইটো কাৰণে ছাকচেছ হ'ব সেই তেতিয়া সেই ৰাম আৰু কৰিমক ৰাম আৰু কৰিমক চাই পেলাই যেতিয়া গাৰ্জেনে গালি দি আছিলে সেই গালিটো তেতিয়া নাপাৰিব কাৰণ এইটো কাৰণে নাপাৰিব কাৰণ সেইটো বিদ্যালয় এৰি দিছে আৰু সেই আগতো যিজন এৰিছে এৰিছে গতিকে সেই তেনেকুৱা কিছুমান সমাজত মানুহ আছে গতিকে সেইসকল মানুহৰ পৰা বাচিবৰ কাৰণে মই আগত কোৱা ধৰণে ৰাতিপুৱা এবাৰ আপোনালোকে কোনোবা লগত আপোনালোকৰ ল'ৰা ছোৱালীৰ ওচৰত বহক বিদ্যালয় কলেজৰ পৰা অহাৰ পিছত অলপ সময় হয়তো ওচৰত বহক বহিলে যেতিয়া নেকি কিতাপৰ লগত সম্পৰ্কটো যেতিয়া নেকি লাহে লাহেকৈ বাঢ়ি যাব সেই তেতিয়া আপোনাৰ ল'ৰা ছোৱালীক কোনেও আৰু বাধা দি ৰাখিব নোৱাৰে আৰু বৰ্তমান যি শিক্ষাৰ প্ৰতি যি চৰকাৰৰ যি এটা চেষ্টা সেই চেষ্টা আমি যদি গ্ৰহণ কৰিব পাৰোঁ তেতিয়াও আমাৰ ল'ৰা ছোৱালীক আপোনাৰ ল'ৰা ছোৱালীক হয়তো কোনেও বাধা দি ৰাখিব নোৱাৰে গতিকে আমি চৰকাৰৰ নীতি নিয়ম আৰু আমাৰ যিসকল হয়তো সামাজিক চিন্তাধাৰা সেই চিন্তাধাৰাৰ লগত মিলাই ৰাখি আমাৰ ল'ৰা ছোৱালীক আগবঢ়াই লৈ যাব লাগিব আপোনাৰ ল'ৰা ছোৱালীক আগবঢ়াই লৈ যাব লাগিব গতিকে এই চমু কেইটামান কথা আপোনালোকৰ প্ৰতি আগবঢ়াইছোঁ আপোনালোকে আপোনালোকৰ ল'ৰা ছোৱালীৰ প্ৰতি এই নজৰ যদি ৰাখে তেতিয়া হয়তো আপোনাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যতটো ভাল হ'ব আৰু লিখা পঢ়াত অলপ আগুৱাই যাব পাৰিব কোনোবা কি কৰি আছে কোনোবা কি কৈ আছে তাৰ প্ৰতি আপোনালোকে ইমান নজৰ নিদিয়াটো ভাল নিজৰ যিখিনি দায়িত্ব আৰু কৰ্তব্য সেইখিনিয়ে কৰিব লাগিব হয়তো আমি এটা সময়ত আমি হয়তো পৰামৰ্শ পোৱা নাই আমি এই ডিজিটেলাইজ কিছুমান
আমি বুঝি পোৱা নাছিলোঁ। আজিৰ দিনত হয়তো আমিও আমাৰ চিন্তাধাৰাত হয়তো আমি আচপোচ কৰি আছোঁ, কাৰণ আমি বহুত ক্ষেত্ৰত আমি হয়তো কাৰোবাৰ পৰামৰ্শৰ অভাৱত হওক বা নিজৰ চেষ্টাৰ অভাৱত হওক আমি বহুত পিছ পৰি আছোঁ আৰু আমি বহুত শিকিবলৈ আছিল, গতিকে আমি শিকিব পৰা নাই। গতিকে আমি যিমানখিনি জানো সেইখিনি হয়তো এই কণ কণ ছাত্ৰ ছাত্ৰীক হয়তো বিলাই যাতে দিব পাৰোঁ তাৰ এটা আমি এটা প্লেটফৰ্মো পাব লাগিব। গতিকে আপোনালোকে যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে আমাৰ ভিডিঅ'টোত কমেণ্ট কৰিব, মই যিখিনি কণ্টেণ্টত যিখিনি উল্লেখ কৰা কথা তাতো যদি কিছুমান মানে ব্যতিক্ৰম থাকে আপোনালোকে সেই ব্যতিক্ৰম কথাখিনি আপোনালোকে কমেণ্টত আপোনালোকে জনাব আৰু আমাক অনুপ্ৰাণিত কৰাৰ কাৰণে যাতে আপোনালোকৰ সঁহাৰি পাই পেলাই যাতে আমি পুনৰ পৰা আৰু এটা আমি ভিডিঅ' বনাব পাৰোঁ তাৰ কাৰণে উৎসাহিত কৰিবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি আৰু বেল আইকনটো প্ৰেছ কৰিব বুলি আশা কৰি আজিৰ এই ভিডিঅ'টো সমাপ্ত কৰিছোঁ। ধন্যবাদ। জয় অসম।